हेलो एवरीवन की खबर आपनालोকৰ आशा करूँ आपनालोक সকলো ভালে আছে মোৰো ভালেই আজি এটা পবিত্ৰ দিন কাৰণ আজি পোহৰৰ উৎসৱ দীপাৱলী আপোনালোক সকলোকে মই দীপাৱলীৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ দীপাৱলীৰ এই পোহৰৰ দৰে যেন আমাৰ সকলোৰে জীৱনবোৰ পোহৰ হৈ উঠে তাৰে কামনা কৰিলোঁ ৰাতিপুৱাৰে পৰা একেৰাহে বৰষুণে দি আছে বতৰৰ এৰাৰ কোনো নাম গন্ধই নাই গতিকে নাজানো আৰু কি হয় বতৰ তথাপিতো বতৰ যিয়ে নহওক লাগিলে আমিতো দীপাৱলী উদযাপন কৰিবই লাগিব তথাপিতো বতৰটো যদি অলপ ভাল হয় চাকি বন্তি জ্বলাবৰ কাৰণে সুবিধা হয় মনটো ভাল লাগে গতিকে নাজানো আৰু কি হয় চাওঁচোন সন্ধিয়ালৈকে বতৰ এনে মোৰ হাজবেণ্ডে চাকি জ্বলাবৰ কাৰণে কলপুলি কুটিবলৈ কিবা বাঁহ কাটিছে বোলে কিনো কৰিছে চাওঁগেচোন আপোনালোককো দেখাওঁ বৰষুণ পুৰা দি আছে কাটিব পাৰিছা বাঁহটো কোমলীয়া বাঁহ নাই যে বুঢ়া বাঁহ ওপৰত আকৌ ইউজ কৰা আজি পুৰা ঠাণ্ডাও হৈছে ন তাকে ঠিক আছে লাগি থাকা তেতিয়াহ'লে তুমি ঠিক আছে আৰু এটা কথা সকলোকে অসমবাসী আৰু গোটেই ভাৰতবৰ্ষৰ সকলোকে দেৱালী উপলক্ষে সকলোকে শুভেচ্ছা জনাইছোঁ শুভকামনা ৰাখিছোঁ দেৱালীটো ৰঙীন হওক ভাল হওক সকলোৱে ভালে কুশলে থাকক আৰু সকলোকে এটা অনুৰোধ যাতে লাউড ক্ৰেকাৰ্ছবোৰ নুফুটায় যেনে বম ফটকা সেইটোৱে আৰু চবফালে নইজ পলিউশ্যন হ'ব নালাগে গুড ইভিনিং এভৰিৱান আজি বতৰ সেমেকা যদিও এতিয়া আমি দীপাৱলী উদযাপন কৰিবলৈ লৈছোঁ অলৰেডি কেণ্ডেল জ্বলাই হৈ গ'ল লাইট লগোৱাও হৈ গ'ল এতিয়া তেনেদৰেই আৰু আমি দীপাৱলী উদযাপন কৰিবলৈ লৈছোঁ চিম্পলকৈ লগাইছোঁ বিশেষ একো ডেক'ৰেশ্যন নকৰিলোঁ এইবাৰে নেকি এনেকুৱা মনত থকাকৈ হৈছে বতৰ ইমান বৰষুণ নেৰা নেপেৰা বৰষুণ দি আছে বতৰ সেমেকা যেতিয়া মনবিলাকো সেমেকা হৈ গৈছে কিবা কৰিম বুলি ভাবিছিলোঁ যদিও আৰু এতিয়া মনটো নাইকিয়া নিচিনা হৈ গৈছে হয়ো ন ইমান বৰষুণতনো বাৰু কি দিৱালী উদযাপন কৰিব চাকি তাকিবিলাকতো বাহিৰত দিবই নোৱাৰি দিয়াৰ লগে লগে নুমাই যায় তথাপিতো বৰষুণত তিতি গৈছিলোঁ গেটৰ ওচৰত কেণ্ডেল জ্বলাম বুলি কিন্তু নাই নোৱাৰিলোঁ ৰৈ নাথাকে চাকি চব নুমাই গৈছে যিমানখিনি পাৰোঁ সিমানখিনি কৰিবলৈ চেষ্টা কৰিছোঁ গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোকে চাই থাকিব দেখাই দিয়া ডাৱৰীয়া বতৰত আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে কাষত থকা বেল আইকনটো দবাই দিব সকলো সুস্থ থাকক আৰু হাঁহি থাকক বাই বাই